কেনেকুৱা লাগিছে ম্যাডাম? সো সুইট। হে ম্যাডাম, সুইট নহয়, একদম ঝকাস। এয়া আপোনালৈ সালোৱাৰ আনিছো, যাওক পিন্ধি লওক। মই কিয় সালোৱাৰ পিন্ধিম? আপুনি সালোৱাৰ নিপিন্ধিলে ম্যাডাম প্লেনটো সাকসেসফুলে নহব, যাওক পিন্ধি লওক। ওকে। হাই ভণ্টি, ভণ্টি বুলিহে কৈছো দেই, ভুল নুবুজিবা, বেয়া নাপাবা। লগাই আছে না, মানে ভুকু লাগিছে এফালে। বেলেগ চিলনি বে, আচ্ছা সরি হা, মোৰ অলপ লেট হল। একো নাই ম্যাডাম, বহক। হব। আচ্ছা, পৰহি যে টাৱাৰ চুৰ হৈছিলে, কোনে চুৰ কৰিছে খবৰ লোৱাচোন। মোক কমিশন লাগে, নহলে মই তাক স্নিফাৰ ডগ লগাই ধৰি আনিম। স্নিফাৰ ডগ বখলিয়াই পেলাব। ম্যাডাম মই খবৰ কৰি দিম, টেনচন নলব। নহয় হেৰি, মানে খবৰ কৰিব নালাগে, এই থাহৰটো মই উঠাই দিছিলো। আমি জানো। জানে? ইয়েছ বেবি, সেইকাৰণেতো তোক টুপি পিন্ধাই ধৰি আনিছো। ধৰি আনিছো মানে? ভেটা বল, ৰবাচোন কি কৰা, আমি একেলেনো মানে।